Hi everyone, good morning. My channel is I am going to go to the next one. আর আজি ভিডিওটো আৰু আজি দিনটো মই এনেকৈ আৰম্ভ কৰি দিছো আশা কৰিছো আপোনালোকে চাই ভাল পাব মাজুবাই মানে এখিনি মান বস্তু লৈ আহিছে মানে এহেতৰ কাৰণে এটা হেখিনি মানে খুলি চাই পিনে হ এটো গ্লিটাৰ অ খুলি চাই পিনে মানে তেওঁ মানে দুইটা মানে পুৰা হেপি হৈ আছে সোনো হেপি হয় নে পুৰা পুৰা কোনে দিছে ডাঙজনীয়ে ডাবল ৱাও দম সা ধুনিয়া আকো ন I have a pencil. Video start koi bhi na paal efele cock goi bhi ne upward uthi le. Mene dubar maayi sile hai goi bhi ne cock upward palege. Efele ama cock no maabo paana hai aur khushi tar lagi se mene. Dori dori goi bhi ne geto usme paise gayi. Aa jaldi ha. Hi boi se hi pak mare bhi ne boi se. Kintu hi mene ekku rokh paana hai game khonor. Efele jab hindi hai haath to heki ase. কক ওপৰ উঠিলে কক নমাবলৈ গৈছে আৰিফকা আৰু ভিনটিয়ে আৰিফকা আৰু ডাঙৰ বেটাই আৰু মানে হাঁহ খাবলৈ মেইন মানে মন যোৱা মানুহ হৈছে মাজুবাই হাঁহৰ ৰাক্ষস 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 হাঁহ কাটি একদম ধুই মেলি ধুনীয়াকৈ ভিনটিয়ে ৰেডি কৰি দিলে আৰু এটা ডাঙৰবাই এফালে বনাবলৈ ষ্টাৰ্ট কৰিছে 2000 years later আৰু এটা ৰেডি হৈ গ'ল হাহৰ মাংখ এফালে এখিনি বনালে ড্ৰাই ফ্ৰাই যেটো হৈছে মাজুবাই আৰু ডাঙাবাই হগৰ ফেভৰেট আৰু এখিনি বনাইছে লাউ দি পিনে লাউ আলু তৰকাৰী হাহৰ মাংখ দি পিনে আৰু এটো হৈছে মোৰ ফেভৰেট বিৰাত ভাল লাগে মই এনেকৈ খাই পিনে আৰু লগত আছে পাতত দিয়া মাছৰ পিটিকা হৰ মাছ ফ্ৰাই আৰু চিকেন পকৰা আৰু আৰিফকাৰ ফেভৰেট কুৰমা পোলাও আৰু হেখত আছে বিফ পোলাও আছে যদিও মই কিন্তু ভাতহে খাইছোঁ আৰু এতিয়া আমি ৰেডি হৈছোঁ মাজুবাই ভাগৰ বেষ্ট ফ্ৰেণ্ডৰ বিয়ালৈ যাবলৈ বিয়ালৈ মানে একেবাৰে ভালকৈ আবেলি টাইমত যাম কিন্তু এতিয়া মানে খবৰ কৰিবলৈ বুলি যাওঁ আৰু এতিয়া আমাৰ অঁ বাইহঁতে মানে গিফ্ট দি থৈ আহিবগৈ এফালে মাজুবাই ৰেডি হ'ল এইফালে দেখাই দিওঁ এইফালে মাজুবাই ৰেডি হ'ল আগফালে আছে ডাঙৰবাইহঁতক দেখাম আৰু মানে মই কৈছিলোঁ সৰু বেটাৰ এক্সাম হৈ আছে বুলি তাকো মানে স্কুলত থৈ আহিম ফাৰ্ষ্ট তাৰপাছত যাম আৰু এইটো মই যিটো পিন্ধিছোঁ ন চুৱেটাৰটো মানে কালি যে মই মানে লাষ্ট ব্লগত যে কৈছিলোঁ যে ডাঙৰবাইহঁতে কাপোৰ কিনিবলৈ গৈছোঁ মানে আমি চব গৈছিলোঁ যে তেতিয়া মানে এইটো চুৱেটাৰ সিহঁতি মোক কিনি দিলে আৰু এতিয়া আমি পূৰা যাবলৈ ৰেডি উই আৰ ৰেডি এইফালে এইকেইজনী মানে ৰ'দত ওলাই দিলে মানে কি ওলাইছে কেমেৰাত মানে ফ'কাছ হৈছে নহয় একো গম পোৱা নাযায় ডাৰ্ক চকলেট এইটো দিব মাজুবাইহঁতে আৰু এইটো হৈছে এইটো এইটো দিব মানে ডাঙৰবাইহঁতে Preparatory school? Kids' name is preparatory school. What is the name of the school? I don't know.
তিনিজনী যাম চলো আৰু এতিয়া এফালে বিয়া ঘৰ পাই গলোহি ঘৰ পৰা আহি এতিয়া আহিছোঁ ডাঙৰবাইহঁতৰ মাটি লোৱা জেগালৈ মানে এইখিনিতে মানে ডাঙৰ এতিয়া মানে ডাঙৰবাইহঁত যিহেতু কোৱাৰ্টাৰত থাকে এইখিনি মাটিতে মানে ডাঙৰবাইহঁতৰ ঘৰ বনাব এইখিনি মাটি লোৱা আছে আৰু মানে নেক্সট ইয়াৰ পৰা মানে কাম আৰম্ভ কৰিব চাই মেলি আহি সৰু বেটাক স্কুলৰ পৰা ললোঁ এতিয়া নহয় আমি গৈ আছোঁ ডিগেডি কলেজলৈ মানে যিখন কলেজত মাজুবাইয়ে বি এছ চি কৰিছিলে তাই বোলে বহুত দিন দেখা নাই কলেজখন চাই আহেগৈ এইফালে সৰু বেটা আৰু মাজুবাই এতিয়া দোকানত সোমাইছে সৰু বেটাৰ কাৰণে কিবা কিবি লৈছে সৰু বেটাই যি মন গৈছে তাকে দেখাইছে মাজুবাইক ফাইনেলি ঘৰ পালোহি মানে ঘৰ পৰা অলপ টাইম হ'ল বাৰু আধা ঘণ্টা মানে হ'ল এইবোৰ মানে অলপ মেকআপৰ বস্তুবিলাক উলিয়াই থৈ গ'লোঁ তাই এতিয়া মানে বৰ্তমান ভৰাই আছে বস্তুখিনি আৰু এইফালে মাজুবাই কাপোৰ জাপি আছে মানে আমি আহি পোৱাৰ পাছত ন অলপ দেৰি মানে আধা ঘণ্টামান পৰা লেকচাৰ মাৰি ল'লোঁ আৰিফকা মই ডাঙৰবাই মাজুবাই আমি গোটেইকেইটাই ভিন্টি মানে আহি পোৱাহি নাই ভিন্টিও আহিব এতিয়া ডাঙৰফালে এতিয়া আৰু ভিন্টিও আহি পালেহি হাবিলদাৰ আজিবুদ্দিন আহমেদ আৰু বৰ্তমান মানে আৰ টি এছৰ মেজৰ আৰু এতিয়া আমি সব গৈ আছোঁ যোৰহাট চিনামৰালৈ য'ত আছে ভিন্টি বৰপায়েকৰ ঘৰ আৰু তাত মানে আমাক সবকে এতিয়া ভাতৰ নিমন্ত্ৰণ দিছে সেইকাৰণে আমি গোটেইখিনি গৈ আছোঁ কিন্তু ভিন্টি ডিউটিৰ কাৰণে এতিয়া যাব নোৱাৰিলে বাৰু এই মানে সেইদিনাখন আমি চফ্ৰাই গৈছিলোঁ যে সেই বাইভাগৰ ভনীয়েক হয় চাই উলিয়াইছোঁ দেই তাৰ মানে আমাৰ ভিন্টি ভাগৰ বৰপায়েকৰ সৰু পিতেকলৈ বিয়া হৈছে আৰু ইয়াতে ঘৰ মানে যোৰহাট চিনামৰা হৈছে চিম্পীবাই ল'ৰা মানে মোৰ ভাগৰ ভাগিন সুধা পেটা নামটো সুধা কি ভাল ধুনীয়াকৈ কৈ দিয়া জায়ান আহমেদ কৈ দিয়া পেটা কৈ দিয়া আৰু এইফালে আমাৰ টিকলা আছে আৰু এতিয়া আমি যাওঁ চাহ খাই লওঁগে আৰু এইটো হৈছে ভিন্টি বৰপায়েকৰ জীয়েকৰ ঘৰ মানে ভিন্টি বৰপায়েকৰ ডাঙৰ জীয়েক এইফালে হৈছে আমাৰ সুমন বাই